নিজৰ লৰাই ঘৰ মাটি সম্পূৰ্ণ বেচি দিয়ে আৰু তেওঁক এনেকৈ পথ পথত এৰি থৈ গুচি যায়। তেওঁলোকে আন জেগালৈ গুচি যায় নিজৰ পৰিয়ালক লৈ পেলাই। রাধে বড়ো, তেওঁৰ দুজনী ছোৱালী আছে, কিন্তু আৰ্থিক দুৰৱস্থাৰ বাবে তেওঁক তেওঁলোকে চাব নোৱাৰে। ঘনশ্যাম দাস অবিবাহিত হয় আৰু বৰ্তমান তেওঁ অসুখীয়া বাবে তেওঁৰ পৰিয়ালে তেওঁক চোৱা চিতাৰ দায়িত্ব নলয়। দিবম বৰ্মন বৰ্তমান তেওঁ অসুখীয়া হয় আৰু তেওঁৰ দুজন ল'ৰা আছে বিবাহিত, তেওঁলোকে তেওঁৰ দায়িত্ব নলয়। এতিয়া বৰ্তমান দেউতাকৰ দায়িত্ব নলয় তেওঁলোকে। এতিয়া বৰ্তমান ৰাতিপুৱা 9:10 হৈছে। ৰাতিপুৱা 9:10 মই এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্টৰ জেগাত আপোনাৰ ভাতৰ ব্যৱস্থা কৰিছোঁ। ৰাতিপুৱা যিহেতুকে হেৰি হয় চিৰা বা এইবিলাক খালে অসুবিধা হয় ককাহঁতৰ, সেইকাৰণে আৰু মই নিজে কৰিলোঁ। কৰি পেলাই এতিয়া মই ডিউটিত যাবলৈ ওলাইছোঁ। এয়া আমাৰ কৃষ্ণ ককা, এয়া কৃষ্ণ ককা আৰু গুড মৰ্ণিং বুলি কওক। গুড মৰ্ণিং। এয়া কৃষ্ণ ককা দাঢ়ি চুলি কটা নাই, একদম পুৰা দীঘল হৈ গৈছে। এয়া কৃষ্ণ ককা আৰু এইপিনে এয়া আমাৰ দীপন বৰ্মন। এয়া দীপন বৰ্মন, দীপন বৰ্মন ককা আমাৰ, তেওঁৰ টিহুত আছিলে তেওঁৰ ঘৰ। আৰু এইপিনে আপোনাৰ ঘনশ্যাম দাস ককা, তেওঁ বাক্সা ডিষ্ট্ৰিক্টৰ আঠিয়াবাৰীৰ হয়। আৰু আইতা এজনী আছে, আইতা এতিয়া গা ধুব গৈছে, যিহেতুকে ৰাতিপুৱাৰ সময় মই ক'লোঁ যে ৰাতিপুৱা গাটো ধুই পেলাই ভাতটো খাব লাগে, সেইবুলি তেওঁক গা ধুবলৈ পঠাইছোঁ। আৰু আইতাৰ কাৰণে এনেকৈ থৈ দিয়া আছে, এতিয়া আইতা আহি পেলাই হেৰি কৰিব। আৰু এয়া আমাৰ গান বাজি আছে ৰাতিপুৱা সময়ত, এনেকৈ ৰাতিপুৱা সময়ত লোকগীত বাজি আছে, ৰাতিপুৱাৰ পৰা লোকগীত বজাই থৈ দিছোঁ মই। থৈ পেলাই এনেকৈ ধৰক আপোনাৰ যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা মই অকলে কৰি আছোঁ এনেকৈ। এয়া আইতা এইখন বিচনাত থাকে আৰু এইপিনে এইটো ছাইডত ককাহঁতে থাকে এনেকৈ। এতিয়া মোৰ ফালৰ পৰা মই যিমানখিনি পাৰিছোঁ মই কৰি আছোঁ। আৰু এতিয়া মই ডিউটিত যাব ওলাইছোঁ, এই বেগে হোটেল ওলাইছোঁ। ৰাতিপুৱাৰ পৰা মই এইখিনি কৰিলোঁ, কৰি বনাই মেলি দি এতিয়া মই যাম। আৰু ৱাইফে বাকী দিনটো চাব, তাৰমানে তাই গোটেইখিনি যত্ন ল'ব। আৰু মোৰ ফালৰ পৰা এটাই অনুৰোধ, যদিহে আপোনালোক কোনোৱে সহায় সহযোগিতা কৰিব বিচাৰে আগবাঢ়ি আহিব পাৰে আৰু সহযোগ কৰিব পাৰে। কাৰণ জানে আজিৰ যিটো হিচাপত যিখিনি হেৰি হয় মানে বস্তু বাহানি যিটো দাম, বা অসুবিধাৰ সন্মুখীন হওক কেতিয়াবা, সেয়েহে যদি আপোনাক সহায় সহযোগিতা কৰিব বিচাৰে কৰিব পাৰে। আৰু এয়া আমাৰ আশ্ৰমৰ এইটো বাহিৰ ছাইডটো দুৱাৰমুখত নামঘৰ, নামঘৰত দেউতাই এতিয়া নাম প্ৰসংগ কৰিব ৰাতিপুৱাৰ। আৰু আমাৰ এয়া গোটেই বাহিৰৰ পৰিৱেশটো চাওক, বাঁহেৰে ভৰা এনেকৈ বাঁহ আৰু বতাহ, ঠাণ্ডা বতাহ, ইয়াত ধুনীয়া এটা পৰিৱেশ এটা। সেই এয়া আমাৰ ককাহঁতৰ মুখ হাত ধোৱাৰ কাৰণে ইয়াতে বেচিন দিয়া আছে আৰু ইয়াতে বাচন চাচন এনেকৈ হেৰি কৰি ধুৱে, ইয়াতে হেৰি কৰি পেলাই। এয়া আমাৰ আশ্ৰমৰ পৰিৱেশটো মই এবাৰ দেখুৱাইছোঁ, ৰাতিপুৱাৰ পৰিৱেশটো দেখুৱালোঁ সকলোকে। আৰু মোৰ ফালৰ পৰাও মই এতিয়া সকলোকে এবাৰ গুড মৰ্ণিং বুলি কৈছোঁ। আৰু ককাহঁতে এতিয়া ৰাতিপুৱাই ভাত খাই আছে, ৰাতিপুৱা 9:10 মই নিজে হেৰি কৰি পেলাই দিলোঁ এইখিনি। আৰু মই এতিয়া ডিউটিলৈ ওলাই যাম, মোৰ কোনো ঠিকনা নাই, ৰাতি 9:00 বাজে 10:00 বাজে, কাৰণ যিহেতুকে আনৰ তলত কাম কৰোঁ মই। মই এতিয়া ওলাই যাম, সেয়েহে মই এইখিনি এবাৰ দেখুৱাই দিছোঁ, সদায় পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰোঁ। বহুদিন ধৰি মই ভিডিঅ' দিব পৰা নাই, বহুদিনৰ বিৰতি মূৰত ভিডিঅ'টো দিছোঁ, চাব এবাৰ আৰু শ্বেয়াৰ কৰি দিব বন্ধুসকলৰ মাজত। এই আশ্ৰমৰ পৰিৱেশটো এইটো তলৰ, গোটেই গছ গছনিৰে ভৰা, বাঁহেৰে ভৰা, তাৰ মাজতে আশ্ৰমখন আছে। আৰু এয়া তগৰ ফুল, এয়া তগৰ ফুল হয়, ইয়াতে তগৰ ফুলজোপা আছে, বৰ ধুনীয়া গোন্ধাই আছে। আৰু এয়া পাহাৰীয়া ফুল হয়, গোটেই এৰিয়াটো ফুলেৰে ভৰি আছে। এয়া মোৰ আশ্ৰমৰ ওপৰৰ পৰা মই দেখুৱাইছোঁ আপোনালোকক। আৰু আশ্ৰমৰ তলৰ ফালে এখন বাঁহৰ চাং দে, আমাৰ ইয়াতে বাঁহৰ চাং, এয়া তল ছাইডটো। আৰু মই মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ ককা দেউতাহঁতৰ যত্ন লৈ আছোঁ। আৰু মই আপোনালোকৰ সহায় সহযোগিতা বিচাৰিছিলোঁ, যাতে আৰু অধিক ককা বা আইতাক মই সহায় কৰিব পাৰোঁ। আজি যদিহে মই ককাহঁতক ইয়াতে ৰখাৰ ব্যৱস্থা নকৰিলোঁ হয়, তেওঁলোকে হয়তো ক'ৰবাত ফুটপাথতে হওক বা তেনেকুৱা ৰাস্তা ঘাটে পৰি থাকিব লাগিল হয়। কিন্তু মই মোৰ সামৰ্থ্য অনুযায়ী এই ঘৰটো বনাই দিছোঁ, মই এইটো ঘৰ মই নিজেই কষ্ট কৰি পেলাই বনাই দিয়া, আৰু ইয়াতে বৰ্তমান তেওঁলোক ৰখা হৈছে। আৰু এতিয়া ৰাতিপুৱা 9:00 বজাত মই নিজেই তেওঁলোকক ভাত বনাই পেলাই ভাতত দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু এতিয়া মই কামলৈ ওলাই যাম, আৰু মই ওলাই যোৱাৰ পিছত মোৰ ৱাইফে চাব। গতিকে আমি
যিমানখিনি পাৰো ঘৰখনৰ ফালৰ পৰা যত্ন লৈছোঁ আৰু আপোনালোকৰ কিছু লোকে মোক সহায় সহযোগিতা কৰিছে আৰু মই বৰ্তমান আৰু সহায়ৰ প্ৰয়োজন আছে সেইকাৰণে মই আপোনালোকৰ পৰা সহায় সহযোগিতা বিচাৰিছোঁ যদিহে সহায় কৰিব বিচাৰে কৰিব পাৰে আৰু এইখনেই মোৰ আশ্ৰমখন পাহাৰৰ মাজত ঠাণ্ডা পৰিৱেশটো আমাৰ ইয়াত বহুত ঠাণ্ডা আৰু ককাহঁতে বৰ্তমান কম্বল লৈ শুই আছে কেইজনমান কম্বল লৈ শুয়ে আছে এতিয়া আৰু বৰ্তমান চাৰিজন আছে তাৰে তিনিজন ককা এজনী আইতা মই এতিয়া ডিউটিলৈ যাওঁ ডিউটিলৈ যাব ওলাইছোঁ মই এবাৰ দেখুৱাই দিছোঁ গোটেই পৰিৱেশটো আপোনালোকক।